নমস্কাৰ, মই ধনাশ্ৰী আৰু আপোনালোক সকলোকে মই মোৰ চেনেললৈ স্বাগতম জনাইছো। আজি মই কোনো ধৰণৰ ছিৰিয়াছ ভিডিঅ' নবনাওঁ, আজি মাথো আমি কথা পাতিম। আপোনালোকে গম পাইছে যে APSC চিলেবাছটো সলনি হৈছে, গতিকে বহুত জনৰ মনত বহুত ভয় আহিছে। মই অলপতে এটা মই মেছেজ এটাও পাইছিলো, অলপতে মই এটা কমেণ্ট পাইছিলো যে হতাশাত ভুগিছে। গতিকে চিলেবাছটো একেবাৰে UPSC নিচিনাই হয়। মই ইতিমধ্যে এটা ভিডিঅ' বনাইছিলোৱে, আগৰ যিটো চিলেবাছ মই দিছিলোঁ ভিডিঅ'টোত, সেই চিলেবাছটোৱে হয় যিখন গভৰ্ণমেণ্ট অফ আসামৰ পৰা আহিছিলে, সেই চিলেবাছখনে তাতে আপলোড কৰা হৈছে APSC ৱেবছাইটটোত। গতিকে আপোনালোকে চিলেবাছখনটো ইতিমধ্যে পঢ়িছে যিসকলে APSC কাৰণে পঢ়ি আছে। গতিকে এতিয়া চিলেবাছটো একেবাৰে UPSC নিচিনা হৈছে আৰু বহুতে মোক সুধি আছে যে কেনেধৰণে পঢ়িব লাগিব, এপ্ৰ'চটো কি হয়। অনেষ্টলি ক'বলৈ গ'লে মই আজিলৈকে UPSC প্ৰিপাৰেশ্যন ছিৰিয়াছলি কৰা নাই, যিহেতু চিলেবাছটো এটা UPSC নিচিনা হ'ল, ইয়াৰ এপ্ৰ'চটো UPSC নিচিনা হ'ব লাগিব, লগত আমাৰ অসমৰ কথা পঢ়িব লাগিব। অসমৰ যিমান মানে 30-35% অসমৰ পৰাই আহিব প্ৰশ্ন, গতিকে আমি অসমৰ কথাখিনি জানিব লাগিব। যিখিনি আমি আগতে APSC পঢ়িলোঁ আগৰ চিলেবাছ মতে, সেইখিনিৰ পৰাই আমি অসমৰ বিষয়ে বহুতখিনি জানিছোঁ, গতিকে সেইটো বস্তু মানে একে থাকিব। কিন্তু এতিয়া কথাটো হৈছে যে UPSC নিচিনা পেটাৰ্ণ, UPSC নিচিনা সকলোখিনি হৈ গ'ল, গতিকে এতিয়া মনত ডাঙৰ প্ৰশ্নটো হৈছে যে ইয়াৰ কুৱেশ্যনবিলাক কেনেকুৱা আহিব, প্ৰশ্ন কেনেকুৱা আহিব, ইভালুৱেশ্যন প্ৰচেছ কেনেকুৱা হ'ব, গোটেইখিনিৰ ওপৰত আমাৰ এতিয়া মানে চিন্তা এটা হৈছে যে যিহেতু প্ৰথমবাৰৰ কাৰণে নেক্সট বেটচটো দিব, তাৰ কাৰণে হয়তো বহুতৰে মনত আশংকা হৈ আছে কেনেধৰণে ইয়াৰ এপ্ৰ'চটো হ'ব। মই চেষ্টা কৰিম আপোনালোকক জনাবলৈ এপ্ৰ'চটো কেনেকুৱা হ'ব, কিন্তু মই আজিলৈকে UPSC ছিৰিয়াছ প্ৰিপেৰেশ্যন কৰি পোৱা নাই, কেনেকৈ কৰিব লাগে মোকো বহুত টাইম লাগিব। এনেকুৱা নহয় যে এই বস্তুটো মোৰ কাৰণে সহজ হ'ব, বহুত বেছি টান হ'ব, কাৰণ মই UPSC প্ৰিপেৰেশ্যন কৰা নাই, মই ইমান ভাষ্ট চিলেবাছ মই আজিলৈকে পঢ়া নাই। আৰু বৰ্তমান যিহেতু মই মেইনছ পৰীক্ষা দিলোঁ, তাৰপিছৰ পৰা মই কিতাপৰ ওচৰতেই যোৱা নাই, গতিকে মই আগতে যিবোৰ পঢ়িছোঁ সেইখিনিও মই এতিয়া বহুখিনি পাহৰি গৈছোঁ। গতিকে কথাটো এনেকুৱা হৈছে যে মই আকৌ প্ৰথমৰ পৰাই আৰম্ভ কৰিব লাগিব, যিহেতু চিলেবাছ নতুন হয় আৰু যিহেতু CSET পেপাৰ আহিব, মেথছত মই একেবাৰে জিৰ' বহুত বেয়া, গতিকে ৱাৰ্ড লাগিছে মোৰ CSET পেপাৰত। আৰু এই ক্ষেত্ৰত মই ভাবোঁ যে আমাক বৰ্তমান অনলাইন যিখিনি মেটেৰিয়েলছ আমি বা অনলাইন ক্লাছেছ যিবোৰ আছে সেইবোৰে বহুত বেছি হেল্প কৰিব। আৰু কথাটো এইটো যে এইবাৰ পাছ নকৰে যদি মই নেক্সট টাইম প্ৰিলিমছ দিওঁ, মেবি মই প্ৰিলিমছো পাছ নকৰিব পাৰোঁ, গতিকে বহুত বেছি টাফ হ'ব মোৰ কাৰণেও। আৰু যিসকলৰ বহুত টেনশ্যন হৈ আছে, সকলোকে কওঁ যে টেনশ্যন তোমালোকৰে নহয় মোৰো হৈ আছে, মই একেই হয়, কাৰণ মইতো UPSC প্ৰিপেৰেশ্যন কৰা নাই, মই একো ভালদৰে নাজানো UPSC বিষয়েও, গতিকে সময় লাগিব হয়তো, আৰু যদি হয় সময়খিনি আমাক দিয়ে নিশ্চয় বহুখিনিয়ে কোৱালিফাই কৰিব পাৰে। আৰু যিখিনি ইতিমধ্যে UPSC কাৰণে প্ৰিপেৰেশ্যন কৰি আছিল তেওঁলোকৰ কাৰণে কেচ কৰিবলৈ সহজ হৈ যাব। আৰু যদি মই মোৰ এইবাৰ মেইনছৰ কথা কওঁ, এতিয়ালৈকে আপোনালোকৰ লগত মই মেইনছৰ ডিছকাশ্যন কৰা নাই, মেইনছৰ কথা ক'লে কথা যদি কওঁ, যোৱা বছৰতকৈ এইবাৰ মেইনছটো মোৰ ভাল হৈছে, বহুখিনি ভাল হৈছে। অপশ্যনেল দুখনত মই ছেটিছফাইড বুলি ক'ব পাৰোঁ। পল ছায়েন্সৰ মোৰ ফাৰ্ষ্ট পেপাৰখন বেছি ভাল হৈছে ছেকেণ্ড পেপাৰতকৈ, আৰু মোৰ ইংলিছ লিটাৰেচাৰৰ ছেকেণ্ড পেপাৰখন বেছি ভাল হৈছে ফাৰ্ষ্ট পেপাৰতকৈ। কিন্তু মই পেপাৰ দুখন দি মই ভাল পাইছোঁ, প্ৰশ্ন ভাল পাইছোঁ আৰু আনচাৰ লিখি ভাল পাইছোঁ, আনচাৰ ৰাইটিংটো অলপ ভাল হৈছে আৰু এইবাৰ আগতকৈ। GS-ৰ কথা কৈছোঁ, GS-ৰ যিহেতু প্ৰশ্নৰ কথা আমি ক'ব নোৱাৰোঁ, গতিকে যোৱাবাৰ GS-ৰ প্ৰশ্নখন বহুত বেছি ইজি আছিল, এইবাৰৰ যিখন GS পেপাৰ আছিল সেইখন বহুত বেছি ষ্টেণ্ডাৰ্ড বুলি ক'ব পাৰি যোৱাবাৰখনত। মোৰ ৰাইটিং ষ্টাইলটো অলপ ভাল হৈছে আৰু মই যিমান পাৰে পইণ্টছত লিখিবলৈ চেষ্টা কৰিছোঁ আৰু ফেক্টছবোৰ দিবলৈ চেষ্টা কৰিছোঁ, গতিকে সেই হিচাপত GS-খনৰ যিটো ষ্টেণ্ডাৰ্ড থাকে সেইটো মোৰ আনচাৰখিনি আগতকৈ অলপ ভাল হৈছে বুলি ক'ব পাৰোঁ। কিন্তু হ'লেও মানে এনেকুৱা নহয় যে মানে GS-ৰ কাৰণে প্ৰেডিক্টেবল কুৱেশ্যন আনচাৰ থাকে, ক'ব নোৱাৰি GS-ত এতিয়া কি কুৱেশ্যনছ আহে, গতিকে যিমান পাৰে আপোনালোকে GS-টো কেনেকুৱা হয় এসপ্তাহ দুসপ্তাহত পঢ়া নহয়, যিহেতু মই সময় পাইছিলোঁ এসপ্তাহ, মোৰ আগৰ যিখন ৰুটিন আছিলে সেইখনৰ মতে মই পঢ়ি আছিলোঁ, গতিকে পিছত যেতিয়া ৰুটিনখন সলনি হৈ গ'ল তেতিয়া আৰু অলপ মানে ইফাল ইফাল হৈ গ'ল, সেইকাৰণে মই GS-খন এমাহ আগতে শেষ কৰি থলোঁ। গতিকে ছেকেণ্ড ৰুটিনখনত হয়তো বহুতৰে অসুবিধা হ'ব পাৰে, কিছুমানৰ সুবিধা হ'ব পাৰে, মই যিহেতু আগতে পঢ়ি থৈ দিলোঁ GS-টো, গতিকে
সকলো বিষয়তে মই সময় সমানে সময় দিবলৈ মই চেষ্টা কৰিছিলোঁ। গতিকে সেই হিচাপত ভাল হৈছে বুলি ক'ব পাৰি। আৰু মই ইংলিছখনৰ যদি জেনেৰেল ইংলিছৰ কথা কওঁ, গ্ৰামাৰখিনিতো বাৰু ঠিকেই আছে, সেইখিনি অ'কে। তাৰপিছত লেটাৰ্ছ, প্ৰেচিভ ৰাইটিং, এই দুখন মোৰ ভাল হৈছে এইবাৰ। বাকী এছেৰ কথা কওঁ, এছেৰটো বিষয়বোৰ কি আহে ক'ব নোৱাৰি। তথাপিও মোৰ ছেকেণ্ড এছেখন, যিখন মই ফৰেন পলিচিৰ ওপৰত লিখিছিলোঁ, সেইখনত মই ইমান ছেটিছফাই নহ'লোঁ। ফাৰ্ষ্টখন ভালেই হৈছে, বাকী পেৰাগ্ৰাফ ৰাইটিং, এম্প্লিফায়াৰ, সেইবোৰ ঠিকেই আছে আৰু। গতিকে অভাৰঅল ক'ব গ'লে যোৱাবাৰৰ হিচাপত এইবাৰৰ মেইনছ পৰীক্ষাটো মোৰ ভাল হৈছে, কিন্তু মই ইমানো বেছি আশা নকৰোঁ। আৰম্ভ হৈছে বস্তুখিনি, বহুখিনি দূৰ যাব আছে, আৰু যিহেতু নতুন ছিলেবাছ, গতিকে এইখিনি আছিলে মোৰ ইতিবৃত্ত ক'ব গ'লে মেইনছৰ। আৰু বাকী মই আজিতো আপোনালোকৰ লগত কথা পাতিবলৈ ইচ্ছা কৰিছিলোঁ, ছিৰিয়াছ ভিডিঅ' কিমান বনাম। আৰু ইম্পৰ্টেণ্ট এটা কথা হৈছে যে মোৰ ঘৰত অলপ ব্যস্ততা চলি আছে, কি ব্যস্ততা চলি আছে মই আপোনালোকক পিছৰ ভিডিঅ'ত জনাম। সেইকাৰণে মই ভিডিঅ' আচলতে ৰেগুলাৰলি আপোনালোকক দিব নোৱাৰিম। যদি এইটো ভিডিঅ' আপোনালোকে চাই ভাল পাইছে, নিশ্চয় এবাৰ লাইক কৰি দিব আৰু ইনষ্টাগ্ৰামত মোক ফ'ল' কৰিব পাৰে, ইনষ্টাগ্ৰাম আইডি ইয়াতে দিয়া আছে, আপোনালোকে মোক তাত ফ'ল' কৰিব পাৰে, কুৱেশ্যন সুধিব পাৰে, মই কুৱেশ্যনৰ আনচাৰ দিবলৈ চেষ্টা কৰোঁ। আৰু বেলেগ ধৰণৰ ভিডিঅ' লাগে মোক প্লিজ জনাব। আপোনালোকৰ আগৰখিনি যিখিনি মোক ছাজেশ্যন দিছিলে সেইখিনি মই লিখি ৰাখিছোঁ, মই বনাবলৈ চেষ্টা কৰিম। মোক ভাল ভাল ছাজেশ্যন আপোনালোকে দিছে, তাৰ কাৰণে বহুত বহুত ধন্যবাদ আপোনালোকক। আৰু যদি কিবা ছাজেশ্যন আছে নিশ্চয় এই ভিডিঅ'টোৰ তলত আপোনালোকে মোক দিব পাৰে, আৰু মোৰ চেনেলটো আপোনালোকে ছাবস্ক্রাইব কৰিব পাৰে, লগতে বেল আইকনটো নিশ্চয় প্ৰেছ কৰিব পাৰে। গতিকে আজিলৈ মানে বাই বাই।